নমস্কাৰ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? মোৰ আজিকালি একেবাৰে অনিয়মীয়া হয় ৰেচিপি দিয়া, ভিডিঅ' দিয়া। তথাপি চেষ্টা কৰোঁ মাজে মাজে দিবলৈ। এয়া মই চকলেট ব্লক কাটি লৈছোঁ, লৈ পেলাই গলিবলৈ দিম। মই মাইক্ৰ'ৱেভত গলাইছোঁ, আপোনালোকে ডাবল বইলাৰতো গলাব পাৰে মাইক্ৰ'ৱেভ নাথাকিলে। মই 30 ছেকেণ্ডকৈ দিছোঁ, 30 ছেকেণ্ডত গলাই চাই লওঁ। যদি হয়, কম পৰিমাণে হ'লে কেতিয়াবা হৈ যায়, নহ'লে আকৌ 15 ছেকেণ্ড দিম, আকৌ 15 ছেকেণ্ড, তেনেকৈ আন্দাজমতে গলাই লওঁ। গলাই ভালকৈ ফেটি ল'ব, এটা গ্লজি এটা টেক্সাৰ আহিব যেতিয়া পুৰা গলি যাব, কোনো লাম্প নাথাকে তাত, তেতিয়া ৰাখি দিব। এতিয়া মই কেক লৈছোঁ, আজি আচলতে বনাবলৈ লৈছোঁ টেকো কেক। এতিয়া চলি আছে, ট্ৰেণ্ডিঙত আছে, তাকে ট্ৰাই কৰি চাওঁ বুলি বনাবলৈ ল'লোঁ। পাতলকৈ কাটিব কেকৰ শ্লাইচটো, পাতলকৈ কাটিলে ভাঁজ দিবলৈ সুবিধা হয়। ইয়াতকৈ আৰু অকণমান পাৰিলে পাতলকৈহে কাটিব। মোৰ এটা শ্লাইচ অকণমান ডাঙৰ হ'ল, সেইটো পাছত ভাগিয়ে গ'ল। ওপৰৰ শ্লাইচটো অলপ ডাঙৰ, মানে মোটা হৈছিলে। এতিয়া চকলেটখিনি এনেকৈ, মই বেকিং পেপাৰ লৈছোঁ, বেকিং পেপাৰ কাটি লৈছোঁ, কিন্তু নকটাকৈ কৰিলে বেছি সুবিধা। কাটি পেলাই আপুনি খালি কিমানটো এৰিয়াত চকলেটটো লগাব, সেইটোৰ এটা চিন এটা দি ল'ব, তেতিয়া অসুবিধা নাই। এতিয়া মই মূৰামূৰিকৈ কাটি ল'লোঁ নহয়, কাগজখন ধৰিবলৈকে ঠাই নাই, সেইকাৰণে কাগজখন ডাঙৰকৈ ৰাখি মাজত খালি যিমানটো স্প্ৰেড কৰিব চকলেটটো, সিমানটো এটা দাগ দি ল'ব। এতিয়া তাৰ ওপৰত কেকৰ শ্লাইচটো বহাই দিব। তেনেকৈ মই তিনিওটা ৰেডি কৰি লৈছোঁ। আজি মোক ট্ৰিনাই হাতত খাৰু এজোকা পিন্ধাই দিছে। কি হাতখন খালী খালী লাগে, মই এইবোৰ মনে নকৰোঁ। কয় চবেই হাতত মেকআপ লয়, হাতখন দেখালে মেকআপ আৰু কি ল'ম, মই হাত ধুইয়ে থাকোঁ, গতিকে সেইবিলাক নকৰোঁ আৰু, যেনেকুৱা হাত তেনেকুৱাই। এয়া দেখিলে মই দুইটা শ্লাইচ তিনিওটাই লৈছোঁ। এতিয়া এনেকুৱা এটা জোখত ভাঁজ দিয়া ৰাখিব যাতে ভিতৰত পুৰ সোমাব পাৰি, 1 ইঞ্চি বা তাতকৈ অলপ কম তাৰ বহলটো থাকিলে ভাল। তাত টেকো ষ্টেণ্ড থাকিলেতো আৰু ভাল, টেকো ষ্টেণ্ডত থ'বলৈ। মোৰ টেকো ষ্টেণ্ড নাই, সেইকাৰণে মই এনেকৈ গ্লাছৰ কণ্টেইনাৰ তাতে লৈ পেলাই কৰিছোঁ। যেতিয়া মই 1 ঘণ্টামান থলোঁ, থওঁতে ঠাণ্ডা হ'ল, এতিয়া বাটাৰ পেপাৰটো এৰুৱাই দিছোঁ, ধুনীয়াকৈ এৰাই আহে, একো অসুবিধা নাই। বাহিৰত চকলেটৰ এটা লেয়াৰ হয়। আটাইকেইটা এৰুৱাই লৈছোঁ। এতিয়া মই তাত ভিতৰত ফিলিং দিবলৈ এই চকলেট গানাচে অলপ আছিলে, সেয়া লৈছোঁ। তাতে অলপ হুইপক্ৰীম মিলাই লৈছোঁ। হুইপক্ৰীম মিলাই পেলাই আইচিং বেগত ভৰাই এনেকৈ দিছোঁ। এনেও দিব পাৰে, আইচিং বেগ নহ'লেও দিব পাৰে, অকণমান দেখিবলৈ ভাল লাগে যে, সেইকাৰণে এনেকৈ দিছোঁ। এইটোতো ল'ৰা ছোৱালীয়ে খাই খুবেই ভাল পাব। আমাৰ এতিয়া অকণমান এইকেইটা নাই ঘৰত। বা আপুনি আপোনাৰ যি ইচ্ছা তেনেকৈ সজাব পাৰে, ফলো দিব পাৰে দেই, ফ্ৰেছ ফল কাটি পেলাই তেনেকৈও দিব পাৰে। মোৰ ওচৰত এতিয়া একো ফলেই নাই,
আমবোৰৰ সিজন শেষ হৈছে আৰু যিকেইটা আছে ইমানেই বেয়া খাবলৈ সোৱাদ নাই আৰু হেৰহেৰীয়া সেইকাৰণে মই ফল দিয়া নাই একো অন্য ফলো নাই দিব পৰা ফল নাই ষ্ট্ৰবেৰী বা ব্লুবেৰী এইবিলাক দিব পাৰি আপেল আছে আপেল মই দিয়াহে নাই এনেকৈ আপোনাৰ পচন্দমতে সজাই পেলাই পৰিৱেশন কৰিব খাবলৈ কিন্তু খুবেই ভাল হৈছিলে বোলে মইতো মিঠা নাখাওঁ কিন্তু খোৱাখিনিয়ে কৈছে ভাল পাইছে কৰি চাবচোন বিশেষ টান নহয় অকণমান ধৈৰ্য লাগে আৰু ভাল পালে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকলে কৰিছে সেইসকলক অশেষ ধন্যবাদ এই মানুহক দিগদাৰি দি থাকিবলৈ বেয়া পাওঁ কাৰোবাৰ ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব আৰু চোৱাৰ বাবে বহুত বহুত